গুৱাহাটীৰ পৰা গৈ থকা অৱস্থাত তাতে এটা ডিভাইডাৰ আছে, এই ডিভাইডাৰ বেৰিকেড লগাইছে ব্ৰিজৰ ওপৰত জাগিৰ, সেইটো বেৰিকেডৰ কোনো দৰকাৰেই নাই তাত। তাৰমানে বেৰিকেডৰ লগতে আমাৰ কনভয় আছিলে সাতখন, সাতখন কনভয়ৰ মাজত আপোনাৰ মিনিষ্টাৰ আগত তিনিখন ওলাই গ'ল। তিনিখন ওলাই যোৱাৰ পিছত আমাৰ মোৰ আগত যিখন যি দুখন ইন'ভা আছিলে, এই ইন'ভা দুখন চুইফ ডিজাৰখন এখন চুইফ ডিজাৰৰ মাজত সোমাই গ'ল। চুইফ ডিজাৰখন আমাৰ আগৰ ইন'ভা দুখনে সুন্দিয়াতে গুচি গ'ল। গুচি যোৱাৰ পিছত মোৰ আগত যিখন ইন'ভা আছিল সেইখন ইন'ভা আগৰখন খুন্দিয়ালে, আগৰখন খুন্দিয়াই এই আগত বেৰিকেডৰ ওচৰত ই যাব নোৱাৰা হৈ গ'ল। যাব নোৱাৰা অৱস্থাত ই খাৰা ব্ৰেক মাৰি দিলে। খাৰা ব্ৰেক মৰাৰ পিছত মইতো ব্ৰেক মাৰিছোঁ যে মই ৰাখিব নোৱাৰিলোঁ, তাৰমানে ৰাখিব নোৱাৰি তাত লাগি গ'ল। এস্কলখন আছিল ৰামেশ্বৰ দেৱী। আমি গুৱাহাটীৰ পৰা আমি হেৰি গৈছোঁ, কাজিৰঙা গৈ আছিলোঁ। আমাৰ বৰ্তমান চাৰিজনে ইঞ্জিউৰ হৈছে, এতিয়া বৰ্তমান জাগীৰ মেডিকেলত আছে। নাই নাই, ৰামেশ্বৰ দেৱী অলৰেডি ওলাই গুচি গ'ল। আমাৰ বাকী যি তিনিখন থাকিল এই তিনিখনে ইঞ্জিউৰ হৈছে, তাৰমানে বাকী গুহনে আমাৰ যিকেইজন আছে বৰ্তমান এতিয়া জাগীৰ মেডিকেলত আছে, ভৰ্তি হৈছে। মই দুখ পাইছোঁ, মাথা ফাটিছে আৰু ঠেঙত দুখ পাইছোঁ। Thank you.